দিছোঁ এটা কালারফুল লুক এটা দিছোঁ চাব ভিডিওটো আপোনালোকে আৰু জনাব কেনেকুৱা লাগিছে মই কল্পিতাই আপোনালোক সকলোকে নতুন বছৰৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে আৰু আজি আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম ফেব্ৰিক পেইণ্টিং কৰিছোঁ মই গাৰু কভাৰ এটাত আপোনালোকে চাব ভিডিঅ'টো আৰু যদি চাই পেলাই ভাল পাইছে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু অলপমান যদি আনৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবোঁ তেতিয়াহ'লে শ্বেয়াৰ কৰিব পাৰে ভিডিঅ'টো আৰু যিসকলে আজি প্ৰথমবাৰ চাইছে মোৰ কাম তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ঠিক আছে ফ্ৰেণ্ডছ আৰু এতিয়া বেছি দেৰি নকৰোঁ চাওঁ বলক আজি মই ফেব্ৰিক পেইণ্টিংটো এতিয়া চাওক ফ্ৰেণ্ডছ প্ৰথমতে মই কাপোৰটো ৰেডি কৰি আছোঁ আৰু তাৰ কাৰণে প্ৰথমতে মই কাপোৰখন ধুই ল'লোঁ আৰু ধুই লোৱাৰ পিছত এইধৰণে মই ইস্ত্ৰি কৰি লৈছোঁ যাতে ইয়াত কোনো ধৰণৰ ভাঁজ নাথাকে এতিয়া মই এখন ডাঠ কাগজ লৈছোঁ আৰু ডাঠ কাগজখন মই গাৰু গ্লিপটোৰ মাজেদি ভৰাই দিছোঁ যাতে কালাৰটো বেক চাইডে নালাগে এতিয়া মই ফেব্ৰিক কালাৰখিনি কৰিবলৈ আৰম্ভ কৰিছোঁ আৰু তাৰ কাৰণে প্ৰথমতে মই লৈছোঁ এইটো অৰেঞ্জ কালাৰ আৰু ইয়াতে মই ব্ৰাছ ব্যৱহাৰ কৰিছোঁ এডাল ৰাউণ্ড ব্ৰাছ 8 নম্বৰৰ আৰু এই ষ্ট্ৰকখিনি চাওকচোন ফ্ৰেণ্ডছ মই কি ধৰণে দিছোঁ প্ৰথমতে মই বৰ্ডাৰটো কৰি লৈছোঁ আৰু তাৰ পিছত মই এইধৰণে ভিতৰৰ ফালে মই ছেটটো কৰি দিছোঁ একদম ভিতৰলৈকে মই কৰা নাই ভিতৰটো হোৱাইটকৈ এৰি দিছোঁ এতিয়া মই 2 নম্বৰ ফুলপাহ কালাৰ কৰিবলৈ লৈছোঁ আৰু তাৰ কাৰণেও মই আগৰ ধৰণে মই ছেটটো দিছোঁ চাওকচোন প্ৰথমতে মই বৰ্ডাৰটো কৰি লৈছোঁ আৰু তাৰপিছতে ব্ৰাছৰ ষ্ট্ৰকডাল মই ভিতৰলৈ অকণমান অকণমানকৈ টানি দিছোঁ আৰু এইখিনি কৰোঁতে মই খুব বেছি এটা কালাৰ লৈ লোৱা নাই খুব বেছি কালাৰ যদি লৈ লওঁ তেতিয়াহ'লে এই ছেটটো এইধৰণে নহ'ব সেইকাৰণে অলপমান কালাৰৰ সহায়তে মই এইধৰণে কৰিছোঁ আৰু এইখিনি কৰোঁতে মই ব্যৱহাৰ কৰিছিলোঁ মিডিয়াম 1 যিখিনি কালাৰ মোৰ ডাঠ হৈ আছিলে তাত মই ব্যৱহাৰ কৰিছোঁ বাকী কালাৰত মই ব্যৱহাৰ কৰা নাই ইয়াতে মই পানী কিন্তু ব্যৱহাৰ নাই কৰা এতিয়া চাওক ফ্ৰেণ্ডছ এইটো য়েল্ল' কালাৰ এইটো গোল্ডেন য়েল্ল' কালাৰ হয় ফেব্ৰিকৰ এক্ৰেলিক কালাৰ হয় এটা ব্ৰাইট লুক আহিব এই গাৰু পিলো কভাৰটোত নেক্সট ফুলপাহ কৰিছোঁ মই ইয়াতে দিছোঁ লাইট ভায়লেট কালাৰ এইটো হৈছে আৰু মই আগৰ মতেই কৰিছোঁ চাওকচোন এটা ধুনীয়া লুক আহিছেনে আৰু এনেকুৱা ধৰণৰ চিম্পল ফুল কিন্তু দেখিবলৈ ভাল লগা আপোনালোকে যিকোনো কাপোৰত ট্ৰাই কৰিব পাৰে মেখেলা চাদৰ শাৰী বেডশ্বীট যিকোনো হেৰিতে কাপোৰতে আপোনালোকে ট্ৰাই কৰিব পাৰে আৰু এইবিলাক চাওক একদম চিম্পল হয় নহয় জানো বাৰু দেখিবলৈ কিন্তু ধুনীয়া লাগে আপোনালোকে যদি বনোৱা নাই কেতিয়াবা বনাই চাবচোন দুটা কালাৰেদিও বনাব পাৰে বা কালাৰবিলাক নিজে বনায়ো ল'ব পাৰে আপোনাৰ ওচৰত যদি দুটা কালাৰ থাকে সেই দুটাইদি মিক্স কৰি এটা নতুন কালাৰ বনাব পাৰে এইধৰণে বেলেগ বেলেগ কালাৰ আমি বনাব পাৰোঁ এতিয়া চাওক ফ্ৰেণ্ডছ মোৰ ফুলৰ পাহিখিনি হৈ গৈছে বেলেগ বেলেগ কালাৰৰ ফুলৰ পাহি আৰু এতিয়া মই ফুলৰ এই মাজৰ ভাগটো মই কালাৰ কৰি আছোঁ আৰু ইয়াৰ কাৰণে মই ব্যৱহাৰ কৰিছোঁ ব্ৰাউন কালাৰ আৰু তাত মই অকণমান হোৱাইট মিক্স কৰি দিছোঁ বাহিৰ ছাইডটোৰ ফালে এইধৰণে চাওক এতিয়া দুটা অৰেঞ্জ আৰু এই ব্ৰাউন হোৱাইট যিখিনি কালাৰ আছে সেই কালাৰখিনি অলপমান মই মাৰ্জ কৰি দিছোঁ আৰু বগা কালাৰটো মই ইউজ কৰিছোঁ অলপমান হাইলাইট কৰিবৰ কাৰণে ঠিক একেধৰণে চাওকচোন মই বাকীখিনি ফুলতো মই এইধৰণে মই ব্ৰাউন আৰু হোৱাইট দি পেলাই কৰিছোঁ এইধৰণে চাওক দেখিবলৈ এটা অৰিজিনেল ফুলৰ নিচিনা লাগিছেনে বাৰু এটা প্ৰিণ্ট ফুলৰ নিচিনা লাগিছে নহয় জানো বাৰু লাগিছেনে যদি লাগিছে আপোনালোকে জনাব প্ৰিণ্ট ফুলৰ নিচিনা লাগিছে বুলি এতিয়া চাওক ফ্ৰেণ্ডছ মই এতিয়া কৰিছোঁ পাটৰ কালাৰখিনি আৰু পাটৰ গোটেইখিনি একে কালাৰ কৰিলে মানে ভাল নালাগিব সেইকাৰণে মই ইয়াতে অলপমান বেলেগ বেলেগ কালাৰ দি পেলাই ছেট কৰিছোঁ প্ৰথম পাটখনত মই অলপমান হোৱাইট দিলোঁ য়েল্ল' দিলোঁ আৰু অকণমান মই লাইট গ্ৰীণ দিছোঁ এতিয়া ছেকেণ্ড যিখন পাট দেখিছে এইখনতে মই কৰিছোঁ শেভ গ্ৰীণ তাতে মই অকণমান গ্ৰীণ দিছোঁ আৰু লগতে অকণমান য়েল্ল'ৰ টাচ এটা দিছোঁ এইখনত মই এতিয়া লাইট গ্ৰীণ আৰু য়েল্ল' কৰি আছোঁ এইধৰণে চাওক গোটেইখিনি পাত যদি কালাৰটো বেলেগ বেলেগ হয় তেতিয়াহ'লে দেখিবলৈও ভাল লাগিব
এতিয়া চক ফ্রেন্ডস এই হৰু হৰু লতাবিলাক দেখুৱাবৰ কাৰণে মই ইয়াতে ব্যৱহাৰ কৰিছো সেভ গ্রিন কালাৰ অকণমান ডার্ক হয় এই কালাৰটো আৰু ইয়াতে মই ব্যৱহাৰ কৰিছো এডাল 0 নম্বৰৰ ৰাউণ্ড ব্ৰাছ আৰু এয়া চক ফ্ৰেণ্ডছ মোৰ গাৰু কভাৰ হৈ গ'ল ৰেডি আপোনালোকৰ কেনেকুৱা লাগিলে হ'ব এটা বগা পিলো কভাৰৰ প্লেইন পিলো কভাৰ এটা ধুনীয়া লুক আহিছে আপোনালোকৰ কেনেকুৱা লাগিছে জনাব ফ্ৰেণ্ডছ আপোনালোকৰ কমেণ্টবিলাক পালে বেছি ভাল লাগে ঠিক আছে ফ্ৰেণ্ডছ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব সুস্থ থাকিব ঠিক আছে নমস্কাৰ।